হেল্ল' ফ্ৰেণ্ডছ, পুনৰবাৰ আপোনালোকক স্বাগতম জনাইছোঁ। ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াৰ পৰা নতুন ৰিকুৱাৰমেণ্ট ওলাইছে, কিমানটা পোষ্ট আছে আৰু কোনসকল আবেদন কৰিব পাৰিব আৰু কেতিয়াৰ পৰা কেতিয়ালৈকে আবেদন চলিব, এই ভিডিঅ'ৰ জৰিয়তে আপোনালোকক দেখুৱাই দিম। আপুনি চাব পাৰে RBI এছিষ্টেণ্ট ৰিকুৱাৰমেণ্ট 2022 950টা পোষ্ট আছে, এছিষ্টেণ্ট ভেকেঞ্চি। আপুনি অনলাইনতে আবেদন কৰিব পাৰিব আৰু ইয়াৰ লাষ্ট ডেট হৈছে আপোনাৰ 8 মাৰ্চ 2022। 8 মাৰ্চত লৈকে আপোনাৰ আবেদন চলিব আৰু এলিজিবল কেণ্ডিডেটসকলে, যিসকলে ইণ্টাৰেষ্টেড আছে, অনলাইনতে আবেদন কৰিব পাৰিব। আৰু ইয়াত পোষ্ট আছে 950 পোষ্ট, পোষ্ট নেম এছিষ্টেণ্ট পোষ্ট। আপোনাৰ কেটাগৰি ৱাইজ ভেকেঞ্চি এতিয়ালৈকে আপডেট দিয়া নাই, যেতিয়া আপডেট দিয়ে আপোনালোকক জনাই দিম কেটাগৰি ৱাইজ। তাৰপিছত এলিজিবল কেণ্ডিডেটৰ বয়সটো কিমান লাগিব, এজ লিমিট। আপোনাৰ এজ লিমিটটো হ'ব 20ৰ পৰা 28 বছৰ, অৰ্থাৎ 28 বছৰলৈকে আপুনি আবেদন কৰিব পাৰিব। ইয়াত আকৌ এজ ৰিলেক্সেশ্যন দিয়া আছে কেটাগৰি ৱাইজ, SC/ST কাৰণে 5 বছৰ, OBC 3 বছৰ, PWDs আৰু PWD ইয়াৰ 10 বছৰ, PWD OBC 13 বছৰ, আৰু PWD SC/ST 15 বছৰ ৰিলেক্সেশ্যন দিয়া আছে। আৰু এডুকেশ্যন কোৱালিফিকেশ্যন হ'ব আপোনাৰ বেচেলৰ ডিগ্ৰী এন এ ডিচিপ্লিন উইথ মিনিমাম মাৰ্ক, 50% মাৰ্ক লাগিব। ফাৰ্ষ্ট ক্লাছ SC/ST PWD কেৱল পাছ কৰিলেও হ'ব। এগ্ৰিগেট ইন দ্য এগ্ৰিগেট নলেজ অফ ৱৰ্ড প্ৰচেচিং অফ PC, PC-ৰ আপোনাৰ নলেজ থাকিব লাগিব। এপ্লিকেশ্যন ফিজটো হৈছে আপোনাৰ SC/ST PWD-ৰ কাৰণে 50 টকা, আৰু জেনেৰেল EWS OBC-ৰ কাৰণে 450 টকা। আৰু আপুনি এইটো কেনেকৈ আবেদন কৰিব নেক্সট ভিডিঅ'ত আপোনালোকক দেখুৱাই দিম। আৰু এইটো 17 ফেব্ৰুৱাৰীৰ পৰা ষ্টাৰ্ট হ'ব। ষ্টাৰ্টিং ডেট অফ অনলাইন এপ্লিকেশ্যন ছাবমিশ্যন ফৰ্ম 17ৰ পৰা 18 মাৰ্চলৈকে 8 মাৰ্চলৈকে চলিব। কেনেকৈ পিছত আবেদন কৰিব দেখুৱাই দিম। আৰু ভিডিঅ'টো যিমান পাৰে আপোনাৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিব, যাতে সকলোৱে ৰিকুৱাৰমেণ্টৰ বিষয়ে জানিব পাৰে, প্ৰিপাৰেশ্যন ল'ব পাৰে। যদি ভিডিঅ'টো ভাল লাগিছে এটা লাইক কৰি দিব, চেনেলটো যদি এতিয়াও ছাবস্ক্রাইব কৰা নাই চেনেলটো ছাবস্ক্রাইব কৰি দি পাছত থকা বেল আইকন বটনটো প্ৰেছ কৰি ৰাখিব। থেংক ইউ।